Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোক যিসকল ডিওডিএলৰ হয় অৰ্থাৎ ডাইৰেক্টৰেট এণ্ড অপেন ডিষ্টেন্স লাৰ্ণিঙৰ হয় তেওঁলোকৰ কাৰণে আসলতে এটা নোটিছ আহিছে আৰু আপোনালোকৰ হেয়া পৰীক্ষাৰ সংক্ৰান্তত নোটিছ হয় গতিকে আপোনালোকক সেই ভিডিঅ'টিত সম্পূৰ্ণ সবিশেষ জনাও আপোনালোকক কিহৰ ওপৰত নোটিছটো আহিছে ডিওডিএলৰ যেহেতু বহুদিন মই ডিওডিএলৰ ওপৰত একো ইনফৰমেশ্যনছ প্ৰভাইড কৰা নাছিলোঁ গতিকে এইটো নতুনকৈ মই প্ৰভাইড আপোনালোকৰ আগত কৰিবলৈ লৈছোঁ যেটো নেকি ডিওডিএলৰ ফালৰ পৰা আহা গতিকে আপোনালোকক গোটেই সবিশেষ সেই নোটিছখনৰ দেখুৱাম আৰু কি কথা তাত উল্লেখ কৰিছে এটো মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম গতিকে আপোনালোক যদিহে মোৰ চেনেলটোত নতুনকৈ আহিছে তেনলে প্লিজ সাবস্ক্ৰাইব কৰিব চেনেলটো শেয়াৰ কৰিব ভিডিঅ'টো আৰু লাইক কৰিবলৈ নাপাহৰিব লগতে আপোনালোকক এই ভিডিঅ'টিত মই আৰু এটা বস্তু দেখুৱাব বিচাৰিম হেতু হৈছে যিসকল B.A B.Sc বিকমৰ 6 সেমিষ্টাৰ আছে তেওঁলোকৰো আসলতে এটা নটিফিকেশন আহিছে আৰু সেই নটিফিকেশনটো আপোনালোকক মই 6 সেমিষ্টাৰ নহয় সৰি 5th সেমিষ্টাৰ বা 6th সেমিষ্টাৰ যিসকল আছে তেওঁলোকৰ কাৰণে আহিছে আৰু সেই আপোনালোকৰ নটিফিকেশনটোত কি কথা উল্লেখ কৰিছে হেতু মই জনাম গতিকে আপোনালোকে দুইটা কথা এই ভিডিঅ'টিত জানিব পাব সো আপোনালোকে ভিডিঅ'টি হেকলৈকে চাই থাকিব সো সকলোকে প্ৰথমতে মই আপোনালোকক দেখুৱাবলৈ লৈছো এই নটিফিকেশন কিটা যিকিটা ওপৰত মই আসলতে এই ভিডিঅ'টো মই বনাব চেষ্টা কৰিছো আৰু ইয়াত আপোনালোকক সকলোকে প্ৰথমতে যেটো নটিফিকেশন আহিছে এটো হৈছে আপোনালোকৰ M.A M.Sc M.Com যিখিনি ফাৰ্স্ট সেমিষ্টাৰ আছে ৰেগুলাৰ বেকলগৰ এক্সামিনেশন ডিওডিএলৰ আন্ডাৰত তেওঁলোকৰ আসলতে এটা প্ৰগ্ৰাম আহিছে বা ৰুটিন দিছে আৰু সেই ৰুটিনখন আপোনালোকৰ আগত মই দেখুৱাব বিচাৰিছো হয়তো বহুতেই আপোনালোকে ৰুটিনখন পাইছে বা আপোনালোকে হয়তো বহুতে পোৱাও নাই সো এইখিনি আপোনালোকৰ প্ৰথমতে আহিছে দেখিছে আপোনালোকে প্ৰগ্ৰাম অফ M.A M.Sc M.Com ফাৰ্স্ট সেমিষ্টাৰ ৰেগুলাৰ বেকলগ এক্সামিনেশন 2022 আন্ডাৰ ডিওডিএল DU সো ইয়াৰ আপোনালোকৰ যিখন পেপাৰ এই পেপাৰখনৰ আসলতে কেতিয়া পৰীক্ষা আছে গুটেখিনি দিছে টাইমটো দিছে 10টা 30 পৰা 1টা 30 লৈকে হ'ব আৰু এয়া ৰেগুলাৰ বেকলগ গুটেখিনি হয় M.A M.Sc M.Com আৰু ইয়াত 16/10/2022 পৰা আপোনালোকৰ পৰীক্ষাবিলাক ষ্টাৰ্ট হ'ব আৰু 6/11/2022 লৈকে আপোনালোকৰ চৰিব আৰু কেনেকে পেপাৰবিলাক আছে কোনটো পেপাৰ কেতিয়া আছে আপোনালোকক ইয়াত অলৰেডি উল্লেখ কৰা হৈছে গতিকে মই ইয়াৰ কোৱাৰ হয়তো প্ৰয়োজন নাই সো আপোনালোকে হেতু চাই ল'ব নিজাববিয়াকৈ আৰু ডাউনলোড কৰি ল'ব আপোনালোকে ডাউনলোড কৰিবৰ কাৰণে কোনো অসুবিধা নাই dibrugarh.in যাব আৰু আপোনালোকে তাত অফিচিয়েল যেটো নটিফিকেশন তাত ক্লিক কৰিব নেক্সট আপোনালোকৰ নটিফিকেশন যেটো B.A B.Sc বিকমৰ কথা কৈছিলো তাত আপোনালোকৰ কোৰ কোৰ্স অৰ্থাৎ মেজৰ কোৰ্সৰ কাৰণে যিখন আসলতে নটিফিকেশন আহিছে হেতু হৈছে আপোনালোকৰ নটিফিকেশন ৰিগাৰ্ডিং মডিফিকেশন এট দা স্কোৰ কোৰ্স C14 ৰিচাৰ্চ মেথড 2 ইন সোশিয়োলজি অনাৰ্স এট 6 সেমিষ্টাৰ ইন আন্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰামছ আন্ডাৰ CBCS মোড অৰ্থাৎ যিসকল BA বা B.Sc বা বিকমৰ হয় যিসকল B.Sc সাধাৰণতে নহয় বিকমো সাধাৰণতে হ'ব নোৱাৰে BA যিসকল হয় যিখিনি কোৰ কোৰ্স অৰ্থাৎ মেজৰ কোৰ্সৰ হয় আৰু যিসকল সোশিয়োলজি হয় সেই সোশিয়োলজি থকা ছাত্ৰ-ছাত্ৰীসকলে যিসকল 6 সেমিষ্টাৰ যেটো পেপাৰ আপোনালোকৰ আছিল C14 খন সেইখন অকমান চেঞ্জ কৰিছে বা সেইখন অকমান মডিফাই কৰিছে আৰু ইয়াত আপোনালোকক কি কথা উল্লেখ কৰিছে চাই ল'ব পাৰে ৰিগাৰ্ডিং ইউনিট 4 the sentence framing should be changed আপোনালোকৰ sentence framing যেটো আছিল এটো চেঞ্জ কৰিছে আৰু it should be writing research report field visit and report submission আপোনালোকক তাৰ পৰিৱৰ্তে field visit আৰু report submission আৰু আপোনালোকৰ 10 marks should be ইয়াত দিবলৈ আপোনালোকক কৈছে তাৰপিছত in the course DSC 8 ৰ কাৰণে reading ethnographics 6 semester it is suggested that questions should come from all the four literacies as different colleges may opt for different itineraries সো এখিনি আপোনালোকৰ আহিছে 6 সেমিষ্টাৰ যিখন DSC 8 আছিল তাৰ পৰা আপোনালোকৰ যেটো ethnographics বুলি যেটো পাৰ্ট আছিল হেতু আপোনালোকৰ সম্পূৰ্ণৰূপে তাৰ পৰা প্ৰশ্ন আহিব বুলি উল্লেখ কৰিছে সো এখিনি আছিল আপোনালোকৰ পেপাৰখনৰ চেঞ্জ আৰু সেই পেপাৰখনৰ কি বস্তু চেঞ্জ হৈছে আপোনালোকে সিলেবাসখন চালে গম পাই যাব আপোনালোকে হেতু চাই ল'ব বা আপোনালোকে কলেজত সুধিলো আপোনালোকৰ যিজন টিচাৰ তেওঁ আপোনালোকক বুজাব চেষ্টা কৰিব সো এখিনি আছিল আপোনালোকৰ কাৰণে আজি ইনফৰমেশন আশা কৰিলো আপোনালোকে ভিডিঅটো ভাল পালে যদি ভাল পালে তেনলে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ লগতে বিভিন্ন ধৰণৰ জব ৰিলেটেড বা আপোনালোকে কিবা হিকাৰ অৰ্থাৎ এপ্লাই কৰাৰ কিবা যদি জানিব বিচাৰে তেনে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা যেটো বেল আইকন হেতু প্ৰেছ কৰি ৰাখি এনেকৈ আপোনালোকে এই ভিডিঅ'টিত মৰম দি যাব বা চেনেলটো মৰম দি যাব সো আজিলৈ আপোনালোকক এইখিনি কথা জনালো ধন্যবাদ